নমস্কাৰ আমাৰ এই বিশেষ অনুষ্ঠান জ্ঞান মিশনলৈ স্বাগতম জনাইছো মই নয়নমণি হাজৰিকা আজি আমি উপস্থিত আছো ইউনিভাৰ্সিটি অফ সায়েন্স এণ্ড টেকনলজি মেঘালয়া চমুকৈ USTM এই শিক্ষা প্ৰতিষ্ঠানখনে বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ ক্ষেত্ৰত কেইবাটাও পাঠ্যক্ৰম আগবঢ়াইছে ছাত্ৰ-ছাত্ৰীসকলৰ বাবে আৰু এই বিশ্ববিদ্যালয়খনত আছে অত্যাধুনিক লেবৰেটৰী আৰু সকলোবোৰ আজি এই অনুষ্ঠানৰ যোগেদি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম লগতে এই বিশ্ববিদ্যালয়খনৰ ছাত্ৰ-ছাত্ৰী তথা শিক্ষকসকলৰ মনৰ ভাৱ জানিবলৈ চেষ্টা কৰিম এই মুহূৰ্তত আমি উপস্থিত হৈছোহি ই আৰু এফ ব্লকত আৰু এই দুটা ব্লকত আছে বটনি আৰু এপ্লাইড বায়'লজি আৰু এই ব্লক দুটাতো আছে কেইবাটাও অত্যাধুনিক লেবৰেটৰী লগতে আছে সুন্দৰ সুন্দৰ ক্লাছৰুম আৰু এই মুহূৰ্তত আপোনালোকক লৈ যাব বিচাৰিছোঁ ভিতৰলৈ অত্যাধুনিক শ্ৰেণীকোঠাত পাঠ গ্ৰহণ কৰি আছে ছাত্ৰ-ছাত্ৰীসকলে সমান্তৰালভাৱে বিভিন্ন বিভাগৰ লেবৰেটৰীসমূহত পৰীক্ষা নিৰীক্ষা চলাই আহিছে ছাত্ৰ-ছাত্ৰীসকলে এইটো বায়'টেকনলজি বিভাগৰ লেবৰেটৰী লেবটোত উপলব্ধ অত্যাধুনিক প্ৰযুক্তিবিদ্যা যাৰ সহায়ত প্ৰেক্টিকেল কামসমূহ সম্পাদন কৰে ছাত্ৰ-ছাত্ৰীসকলে এয়া হৈছে ফুড ছায়েন্স এণ্ড টেকনলজি বিভাগৰ লেবৰেটৰী লেবৰেটৰীসমূহত কি কি সুবিধাৰ ব্যৱস্থা কৰা হৈছে সেই কথা জনালে বিভাগটোৰ অধ্যাপিকাই ফুড ছায়েন্স এণ্ড টেকনলজি এটা বহুত ইউনিক ডিপাৰ্টমেণ্ট যোনটো অসমত BSc হিচাপে অকল ইয়াতে আছে এইটো ডিপাৰ্টমেণ্ট 2015 এষ্টাব্লিছ কৰা হৈছিল আণ্ডাৰ দ্য মিনিষ্ট্ৰী অফ ফুড MOFPI মিনিষ্ট্ৰী অফ ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰিজ ডিপাৰ্টমেণ্টটোত বহুতখিনি ফেচিলিটিজ আমাৰ দিয়া হৈছে বহুতখিনি ইকুইপমেণ্টছ MOFPI পিনৰ পৰা আহিছে আৰু ষ্টুডেণ্টছ ভালেই এভৰি ইয়াৰ অলমষ্ট এৰাউণ্ড 20 ষ্টুডেণ্টছ হয় আমাৰ ষ্টুডেণ্টছখিনি বহুতখিনিয়ে ৰিক্ৰুইট হৈছে বহুতখিনি মাষ্টাৰ্ছ প্ৰগ্ৰামৰ কাৰণে গৈছে ইন ভেৰি ৰেপুটেড ইনষ্টিটিউটছ টু পাৰ্চিউ MSc আনহাতে ছাত্ৰ-ছাত্ৰীসকলো USTMত অধ্যয়ন কৰি যথেষ্ট সুখী অভিজ্ঞতাৰ কথা বিৱৰি ক'লে দুগৰাকী ছাত্ৰীয়ে
মোক ইউএসটিএমত পঢ়ি খুবেই ভাল লাগিছে মই এতিয়া মানে আপোনাৰ ইয়াতে আহি কেনে বহুতটা আপোনাৰ প্ৰচেচিং শিকিবলৈ পাইছোঁ আৰু স্পেচিয়েলি আপোনাৰ মানে ফুডত লাইক কিমান স্কোপ আছে সেইবোৰ শিকিবলৈ পাইছোঁ আৰু আপোনাৰ ইয়াতে আপোনাৰ আহি বহুত লাইক বহুত টেকনিক্স ইউজ ইন ফুড প্ৰচেচিং এণ্ড প্ৰিজাৰ্ভেশ্যনে বহুত টেকনিক্স শিকিবলৈ পাইছোঁ লাইক ফাৰ্মেণ্টেশ্যন টেকন'লজি আৰু আপোনাৰ ফুড প্ৰচেচিং ইঞ্জিনিয়াৰিং বহুতখিনিয়ে বস্তু শিকিবলৈ পাইছোঁ আৰু আপোনাৰ এটা লাইক ফৰ ফিউচাৰ ডেভেলপমেণ্ট ইন ফুড ছেক্টৰ তাৰ কাৰণেও আমি বহুত মানে বস্তু শিকিবলৈ পাইছোঁ ইয়াতে আহি খুবেই ভাল লাগিছে এতিয়া মই ফাৰ্ষ্ট ছেমিষ্টাৰ হয় এবাৰ তো এতিয়ালৈ আমাৰ ফুড কেমিষ্ট্ৰি দেন ফুড প্ৰচেচিং এণ্ড প্ৰিজাৰ্ভেশ্যন তাৰপিছত ফুড বায় কেমিষ্ট্ৰি এণ্ড নিউট্ৰিশ্যন ইয়াতে পঢ়ি ভালেই লাগিছে বহুত মানে বহুতেই হেল্প কৰে বা কিবা নাজানিলেও সুধিলে ভালকেই এক্সপ্লেইন কৰে তো ভালেই লাগিছে ব্লকৰ কাষতে আছে এফ ব্লক ইয়াত বতনী বিভাগৰ কেইবাটাও অত্যাধুনিক লেবৰেটৰী আছে বহু ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰি আছে এই বতনী বিভাগটোত Pursuing my master's in the Department of Botany, University of Science and Technology, Meghalaya. The Department of Botany was founded in 2012. It has six specialization branches under the Department of Botany, plant taxonomy, physiology, genetics, plant ecology, microbiology and pathology. Our laboratory, I mean, starting from the latest, everything we need. We have a departmental library and the teachers are good here too. They deal freely with the students. We can discuss anything with our teachers regarding our doubts and all. মোৰ নাম ৰীমা শইকীয়া মই ইউনিভাৰ্চিটি অফ চায়েন্স এণ্ড টেকন'লজিত এম এছ চি কৰি আছোঁ মই এবাৰ থাৰ্ড ছেমৰ ষ্টুডেণ্ট হয় আৰু মই ইয়াত 2018 এডমিশ্যন লৈছোঁ ইয়াত মই এতিয়া মোৰ যিহেতু মই থাৰ্ড ছেমত পঢ়ি আছোঁ মোৰ এবছৰ ইয়াত পঢ়া হৈছে আৰু ইয়াত মই টিচাৰখিনি যথেষ্টখিনি হেল্প পাইছোঁ আমাৰ এইচ অ' ডি ছাৰ প্ৰদীপ কুমাৰ বৰুৱা ছাৰে যথেষ্টখিনি আমাক হেল্প কৰে বহুত ক্ষেত্ৰত কোঅপাৰেশ্যন কৰে আমাৰ ক্ষেত্ৰত তেওঁলোক বহুত ফ্ৰেংকলি হয় আমি যদি কোনো প্ৰব্লেম লৈ যাওঁ তেওঁলোকে আমাক যথেষ্টখিনি হেল্প কৰে দেন আমাৰ টোটেল ডিপাৰ্টমেণ্টত 13 ফেকাল্টি আছে তেওঁলোক গোটেইকেইজনেই যথেষ্ট হেল্পফুল হয় আমি কোনো শংকা নোহোৱাকৈ তেওঁলোকক আমি যিকোনো কুৱেশ্যন কৰিব পাৰোঁ যিকোনো কনফিউজন আমি ক্লিয়াৰ কৰিব পাৰোঁ তেওঁলোকে আমাক বিভিন্ন ক্ষেত্ৰত লগতে ফিল্ড ৱৰ্কো আছে আমাৰ চিলেবাছত তো তেওঁলোকে সেইবোৰ ক্ষেত্ৰত আমাক যথেষ্ট হেল্প কৰে আমাক তেওঁলোকে যিখিনি ফেচিলিটি দিছে লেবৰেটৰীত আমাৰ যিখিনি প্ৰেক্টিকেল ৱৰ্ক আছে তেওঁলোকে সেইখিনি যথেষ্ট আমাক তেওঁলোকে নিজেও লাগি থাকে আমাৰ লগত সকলো ক্ষেত্ৰতে আমাক চাই থাকে গাইডেঞ্চ দিয়ে আৰু আমাৰ ইয়াত ক্লাছৰ লগতে আমাৰ নেট কোচিঙো হয় ফ্ৰীলি মানে যাতে নেটৰ কাৰণে ষ্টুডেণ্টক প্ৰিপেয়াৰ কৰা হয় আৰু বাকী আমাৰ এতিয়া যিখিনি চিলেবাছত আছে আৰু ৰেগুলাৰ ক্লাছো হয় দেন তেওঁলোকে আমাক লাইব্ৰেৰী প্ৰভাইড কৰিছে আমাৰ এতিয়া থাৰ্ড ছেমৰ পৰা স্পেচিয়েল পেপাৰ আছে মই জেনেটিক্সত লৈছোঁ বাকী মেমহেঁতে আমাৰ স্পেচিয়েল পেপাৰ থকা প্ৰত্যেকজন ষ্টুডেণ্টৰ ইণ্ডিভিজুৱেল ৱৰ্ক আছে আৰু সেইবোৰ ৱৰ্ক কৰাত তেওঁলোকে আমাক যথেষ্টখিনি হেল্প কৰিছে এটা অত্যাধুনিক পৰীক্ষাগাৰৰ বাবে থাকিবলগীয়া সকলো সুবিধা আছে USTMৰ লেবসমূহত বিশেষকৈ থিয়ৰীৰ সমান্তৰালভাৱে প্ৰেক্টিকেলতো যথেষ্ট গুৰুত্ব দিয়ে শিক্ষা প্ৰতিষ্ঠানখনে আই এম ডক্টৰ মৌতুষী দাস আই এম দ্য এছিষ্টেণ্ট প্ৰফেচাৰ ফ্ৰম দ্য ডিপাৰ্টমেণ্ট অফ বটনী ইউনিভাৰ্চিটি অফ চায়েন্স এণ্ড টেকন'লজি মেঘালয়
So the Department of Botany, it is established in the year 2012. Right now we have six specialized areas in the department, which is plant microbiology, plant biotechnology, then we have the plant pathology, plant ecology, physiology and biochemistry, and we have plant genetics. So amar yate we have three different programs that is going on right now. We have BSc in botany, we have MSc in botany and PhD programs. So amar different focus areas in the research that we focus, it's on mainly on micro and the macro floras. So yate jenuka facilities ase amar, so we have the tissue culture laboratory, we have the algae culture laboratory. With that we have different microbiology laboratory, and we have the MSc laboratory separately, and we have the taxonomy laboratory as well. So amar yate programs ebilak soli ase, so students are getting the facilities like the departmental library. Even we have the university library, which is where all the books can be availed by the students, but we have a small departmental library. And from the department, we from the University of Science and Technology Meghalaya, we get the students, they get the free NET coaching classes and other competitive exams classes also, which are taken by the internal faculties as well as the external faculties are also involved in these programs. And students, they clear a NET and other SLET or another competitive exams. Amar already more than 400 students passed out from this department who are engaged in different areas. Many students, they are even doing their PhD programs in different reputed universities of the country. So amar jibilak belek aru amar facilities ase department of etu hol je the type of classes that we take, which is the theory classes and even the practical classes that are been taken. So we take the kind of one-to-one, sometimes one-to-one the facilities or one-to-one coaching to the students that we give. Other than that, amar research area jodi ami kobo bisaru, then research area tamar bohut facilities diya hoy. Research students or karne amar jenoka coursework or pisot amar different professors and associate professors and assistant professors, they take the research students and they are engaged in different specialized areas of research. Those students, some of them are even engaged in field works, and some are engaged in field and laboratory works as well. And the research is strictly, we take the initiative that the research should be a society based, where the societies can be, at least the societies which are in and around of the campus, that can be beneficial for them. We have the different, as we are from Department of Botany, we have different study tours and excursions where students are taken to different reputed universities of the country, and even some institutes where the advanced facilities are available. Other than that, we have the study tours that are taken to different areas where, like, to see the botanical gardens or the landscapes or the kind of vegetation in different areas around India. So the other facilities that is available here, mainly the laboratory facilities. Jetu laboratory facilities ase, etu amar tate whatever is there in the syllabus, those things are all accomplished and all the things are present in the laboratory, starting from the atomic absorption spectroscopy, or we have the facilities like the different microscopes that is required for the students that fitted with the digital camera, and the different culture laboratories are also available in the department. So right now we are doing three programs, and we have given out many alumni, and they are doing very well, and we are doing with the different BSc, MSc and the PhD programs. উল্লেখযোগ্য কথাটো এই যে এটা সুস্থ শৈক্ষিক বাতাবৰণ গঢ়ি তুলিছে শিক্ষা প্ৰতিষ্ঠানখনৰ কৰ্তৃপক্ষই। কেৱল আন্তৰগাঁথনি উন্নত কৰাই নহয়,
শিক্ষার মানদণ্ড উন্নত করার ক্ষেত্রতো বিভিন্ন পদক্ষেপ গ্রহণ করে আছে শিক্ষা প্রতিষ্ঠানখনের কর্তৃপক্ষ। ইউএসটিএমত গুরু শিষ্যর সম্পর্ক অতি সুন্দর। ছাত্র ছাত্রীসকলের সুবিধা অসুবিধার প্রতি মুহূর্ততে লক্ষ্য রাখে বিশ্ববিদ্যালয় কর্তৃপক্ষ। এই মুহূর্তে আমি উপস্থিত হয়েছি হি ব্লক এইচত, আর ব্লক এইচত আছে কেমেস্ট্রি আর আর্ট সায়েন্স। আর এই মুহূর্তে দর্শকসকলক আমি লৈ যাব বিচাৰিছো এইচ ব্লকৰ ভিতৰত থকা কেমেস্ট্রি আর আর্ট সায়েন্স ডিপার্টমেন্টলৈ। আমি প্রবেশ করার মুহূর্তত রসায়ন বিজ্ঞানের ছাত্র ছাত্রী সকল ব্যস্ত আছিল ল্যাবরেটরিত। বিভাগটির ছাত্র ছাত্রী সকলে অত্যাধুনিক পরীক্ষাগারটি সম্পন্ন করে বিভিন্ন রাসায়নিক প্রক্রিয়া। সকল অত্যাধুনিক সা সরঞ্জামে উপলব্ধ এই ল্যাবট। বিভাগটির উত্তরণের ক্ষেত্রত কি কি পদক্ষেপ গ্রহণ করেছে সেই বিষয়ে জানিবলৈ আমি কথা পাতিলো দিনগৰাকীর হৈতে। মই প্রফেসর ইনামুল করিম, আই এম হিয়ার ইন দ্য ডিপার্টমেন্ট, ওয়ার্কিং ইন দ্য ডিপার্টমেন্ট অফ কেমিস্ট্রি ফ্রম 2015। আই এম দেয়ার ইন দ্য ডিপার্টমেন্ট অফ কেমিস্ট্রি অ্যাজ প্রফেসর অ্যান্ড also holding the charge of Dean, School of Applied Science. The School of Applied Science consists of four departments: Chemistry, Physics, Art Science and Mathematics. Our Chemistry department, it started in 2012 with a very nominal beginning. And after that, the department is growing in strength. At present, we are having MSc course and also BSc course, which started in the year 2016. The chemistry is a very important subject. It falls in the category of applied science. And basically, chemistry as a subject has got a lot of application, and students, those who do their BSc honors in chemistry, they can pursue MSc in chemistry. And after their MSc course, they can go for normal courses like PhD, where to get some fellowship, one has to qualify NET examination. And then if they qualify NET with GRF, they are entitled to get central government fellowship under CSIR. And that is going to be a handsome money. And if they qualify NET with GRF, they can get into any good institute for pursuing their research. So far USTM is concerned, now we are having, the department is growing from its inception. Now we are having altogether 10 faculty, 3 senior professors, and then we have got
our faculty, who one of the faculty is from IIT Guwahati, and also we have got faculty, those all of whom are qualified, having their PhDs, and we have got departments, the response is quite good. The students, they are very interactive, and what we find very important here, because the students, those who take admission here, they actually, they get admission, they take admission only when they are not, who did not get admission in other institutes. But after getting admission here, the what we find when they leave these institutes, they develop their knowledge in chemistry and also develop their skills in other fronts, because university does not only give normal classroom education, there are lots of other openings are there, where they can have different interact with the different forums. They get the opportunity in participation in cultural activity, literary activity, and as a whole, when they go out, they are found to be quite good if we compare their level at the entry point. So basically, I feel that chemistry is doing fine here in USTM, and also now we are thinking, already we are having, we had already conducted some of the skill development programs, where we give some extra courses other than the normal chemistry class course, which are of no credit course, like the polymer chemistry. Last time we had a small workshop on chemistry, polymer chemistry, where CPET was involved in giving some exposure in polymer science, both in theory as well as in hands-on experiments. So Department of Chemistry, I find, is very cooperating in all the faculties are in very cooperative in terms of their assignment as well as any other activity that is given to them. They wholeheartedly participate, and so far classroom is concerned, we give both normal chalk and board delivery of lectures. Also, there are other electronic facilities, PowerPoint presentation, so that way the students benefit. And the laboratory is quite nicely equipped, and they are exposed to all the practicals they are supposed to perform and get their exposure in practicals. The
তিন গৰাকীৰ লগতে ৰসায়ন বিজ্ঞান বিভাগটোৰ মুৰব্বী অধ্যাপক গৰাকীও কলে বিভাগটোৰ পৰিকল্পনাৰ কথা। মই ডক্টৰ উত্তম থাপা, হেড ডিপাৰ্টমেণ্ট অফ কেমিষ্ট্ৰি ইউএসটিএম। কিছুমান পূৰ্বে প্ৰফেছৰ ইনামুল কৰিম, আমাৰ ডিন স্কুল অফ এপ্লাইড ছায়েন্সৰ, বহুতখিনি কথা কেমিষ্ট্ৰিৰ বিষয়তে ক'লে, ডিপাৰ্টমেণ্ট অফ কেমিষ্ট্ৰিৰ বিষয়তে কি কি স্কোপ আছে, কেতিয়া আৰম্ভ হৈছে, কি ধৰণৰ চিলেবাছ ৰিলেটেড বা কাৰিকুলাম ৰিলেটেড এক্টিভিটিজ কৰা হয় ডিপাৰ্টমেণ্টত। মই অলপ এক্সট্ৰা কথাবোৰ এড কৰিব বিচাৰিছোঁ। চ' আমাৰ বৰ্তমান ষ্টুডেণ্টছ এৰাউণ্ড 150 ষ্টুডেণ্টছ এম এছ চি প্লাছ বি এছ চি মিলি পেলাই বৰ্তমান চলি আছে। চ' ষ্টুডেণ্ট ৰিলেটেড এক্টিভিটিজৰ বিষয়তে ক্লাছ আফটাৰ কনভেনশ্যনেল ক্লাছেছ আমাৰ কেইটামান এক্সট্ৰা ক্লাছ দিয়া হয়, যিবোৰ কম্পিটিটিভ কোচিং বা কম্পিটিটিভ এক্সামিনেশ্যনৰ কাৰণে খুব গুৰুত্বপূৰ্ণ হয়। ফৰ এক্সাম্পল, নেট বেছড কোচিং। চ' নৰ্মেলি হোৱাট উই ডু, উই আফটাৰ আৱাৰ কনভেনশ্যনেল ক্লাছেছ আৰ কমপ্লিটেড, উই টেক আপ নেট কোচিং ইন দি ইভিনিং আৱাৰ্ছ, টেণ্টেটিভলি এৰাউণ্ড 4:30। চ' ইভিনিঙত ক্লাছ কৰা হয় নেটৰ ওপৰতে। এডিশ্যনেলি বিয়ণ্ড চিলেবাছ ৰিলেটেড কণ্টেণ্টছ আমাৰ কিছুমান ৱৰ্কশ্বপ পতা হয়, যিবোৰ ভেলু এডেড কোৰ্ছ বা এমপ্লয়েবিলিটি ৰিলেটেড হয়। ফৰ এক্সাম্পল, আমি ৰিচেণ্টলি পাতিছিলোঁ পলিমাৰৰ ওপৰত এটা কনফাৰেন্স। উই টাইড আপ উইথ চেণ্ট্ৰেল ইনষ্টিটিউট অফ প্লাষ্টিকছ এণ্ড ইঞ্জিনিয়াৰিং টেকন'লজি, চিপেট গুৱাহাটী। চ' এই কনফাৰেন্স, এই ৱৰ্কশ্বপটো বহুতেই ছাকচেছফুল আছিলে, আমাৰ পাঁচদিনীয়া কনফাৰেন্স আছিলে। এতিয়া আমি ভাবি আছোঁ একে লাইনতে, একে ডিৰেকশ্যনতে আৰু এটা ভেলু এডেড কোৰ্ছৰ ওপৰত। চ' আমি ভাবি আছোঁ ড্ৰাগ বা ড্ৰাগ ৰিলেটেড যিবোৰ টেকন'লজি ইউজ কৰা হয় টু আইডেণ্টিফাই দ্য ছিগনিফিকেন্স অফ ড্ৰাগ, সেইটোৰ ওপৰত আমি ভাবি আছোঁ এটা কনফাৰেন্স বা এটা ৱৰ্কশ্বপ স্পেচিফিকেলি ফৰ ষ্টুডেণ্টছ পাতিম বুলি, যিটো সিহঁতৰ বিয়ণ্ড চিলেবাছ যাতে সিহঁতৰ কাৰণে লাভ হয়। তাৰ বাহিৰে আমাৰ লেবৰেটৰীজ যিবোৰ ফেচিলিটি আছে ইন ৰিলেশ্যন টু কাৰিকুলাম, আমাৰ ফুল্লি আপডেটেড হৈ আছে। এণ্ড ছেকেণ্ডলি, উইথ ৰেচপেক্ট টু ৰিচাৰ্চ, আমি বহুত আধুনিক বা মডাৰ্ণ ইকুইপমেণ্টছ আনিবলৈ সাজু হৈ আছোঁ। মেবি ইট মে টেক মেক্সিমাম অফ এৰাউণ্ড ওৱান মান্থ মোৰ টাইম টু প্ৰক্যুৰ দিছ আইটেমছ। যেনেকৈ উদাহৰণ হিচাপে মই ক'ব খুজিছোঁ, এটমিক এবজৰ্পশ্যন স্পেক্ট্ৰস্কপি, ভেৰি হাই ইকুইপমেণ্ট। দেন এইচ পি এল চি, হাই পাৰফৰ্মেঞ্চ লিকুইড ক্ৰমটোগ্ৰাফি, আই আৰ স্পেক্ট্ৰস্কপি, ইভেন ইউভি স্পেক্ট্ৰস্কপি উইথ চলিড চেম্পল এনালাইজাৰ, সেইবোৰ আমি প্ৰক্যুৰ কৰিব অলমষ্ট সাজু হৈ আছোঁ, অলমষ্ট ৰেডি হৈ আছোঁ। মেক্সিমাম এমাহ টাইম লাগিব, আমি অলমষ্ট কমপ্লিট কৰিছোঁ য'ত ক'ত ৰাখিম ক'ত নাৰাখিম সেইবোৰ বস্তু, কি কি ধৰণৰ ইকুইপমেণ্ট বা কি কি ধৰণৰ ৰিকুৱাৰমেণ্টছ লাগে এইবোৰ থ'বলৈ, চব ৰেডি হৈ আছে। চ' উইদিন ওৱান মান্থ উইল বি ইন এ পজিশ্যন টু প্লেচ অল দিছ হেভি ইকুইপমেণ্টছ। চ' এবাৰ এইবোৰ আহি গ'লে আমাৰ ডিপাৰ্টমেণ্টত যিটো ৰিচাৰ্চ যিবোৰ চলি আছে সেইটোৰ আমি বহুত স্পীড আপ দ্য এক্টিভিটিজ অৰ প্ৰচেছেছ ইন আৱাৰ ৰিচাৰ্চ ফিল্ড। তাৰ বাহিৰে আমাৰ কেমিষ্ট্ৰি ডিপাৰ্টমেণ্টত ৰিচেণ্টলি উইথ দ্য হেল্প অফ আৱাৰ টিচাৰ্ছৰ যিবোৰ ক্লাছ লোৱা হয় সেইটোৰ পৰিণতি যে আমাৰ কেইবা এটাও ছাত্ৰ ছাত্ৰী নেট গেট ক্লিয়াৰ কৰিছে, আৰু আমি আশা কৰিছোঁ ইন ফিউচাৰ অলছ' মেনি ছাচ গুড নিউজেছ উইল কাম আপ ফৰ আৱাৰ ডিপাৰ্টমেণ্টছ। এই ব্লকতে ৰসায়ন বিজ্ঞানৰ লগতে আছে ডিপাৰ্টমেণ্ট অৱ আৰ্থ ছায়েন্স। এই বিভাগটো দুটা ভাগত বিভক্ত, ভূগোল আৰু পৰিৱেশ বিজ্ঞান। ব্যৱহাৰিক শিক্ষাৰ বাবে প্ৰয়োজনীয় সকলো ব্যৱস্থা আছে এই বিভাগটোত। একেলগে বহু ছাত্ৰ ছাত্ৰীয়ে অত্যাধুনিক প্ৰযুক্তিৰ সহায়ত পাঠ গ্ৰহণ কৰে। কেইবাগৰাকী অভিজ্ঞ শিক্ষকৰ দ্বাৰা পাঠদান কৰোৱা হয় ছাত্ৰ ছাত্ৰীসকলক।
পঢ়াশুনার বাবে প্রয়োজনীয় সুস্থ বাতাবরণ উপলব্ধ ইউনিভার্সিটি অব সায়েন্স এন্ড টেকনোলজি মেঘালয়া চমুকৈ USTMত। বিশ্ববিদ্যালয়খনত প্রবেশ করিলে অনুভব হব আপনার এক সুন্দর প্রাকৃতিক পরিবেশ বিশ্ববিদ্যালয়খনৰ চৌদিশে। বিশ্ববিদ্যালয়খনৰ বিখাল কেম্পাছত ঘূৰি ঘূৰি আমি প্ৰৱেশ কৰিলোঁ আই ব্লকত, য'ত আছে ফিজিঅ'থেৰাপী বিভাগ। নতুনকৈ নিৰ্মাণ কৰা অট্টালিকাটোত আছে আধুনিক শ্ৰেণীকোঠাৰ লগতে ব্যৱহাৰিক শিক্ষাৰ বাবে প্ৰয়োজনীয় সকলো ব্যৱস্থা। লেবৰেটৰী শ্ৰেণীকোঠা আৰু অপিডি তিনিটা ভাগত বিভক্ত। অপিডি বিভাগ, য'ত ছাত্ৰ ছাত্ৰীসকলে প্ৰেক্টিকেল কামবোৰ সম্পাদন কৰে। এই অপিডিৰে দুটাকৈ ভাগ আছে, ইলেক্ট্ৰথেৰাপীৰ লেব আৰু এক্সাৰচাইজ থেৰাপীৰ লেব। এয়া চাওক ফিজিঅ'থেৰাপী কৰি থকাৰ দৃশ্য। ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে অংশগ্ৰহণ কৰিছে এই প্ৰক্ৰিয়াত। এক কথাত ক'বলৈ গ'লে বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ ক্ষেত্ৰত আন বহু শিক্ষা প্ৰতিষ্ঠানতকৈ উন্নত আন্তঃগাঁথনিৰে ভৰা USTM। দেশৰ আগশাৰী শিক্ষা প্ৰতিষ্ঠানসমূহৰ লগত সমানে ফেৰ মাৰিবলৈ সক্ষম ইউনিভাৰ্চিটি অৱ ছায়েন্স এণ্ড টেকনলজি মেঘালয়া চমুকৈ USTM। সেয়ে হয়তো প্ৰতিবছৰে উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন প্ৰান্তৰ পৰা অধ্যয়ন কৰিবলৈ আহে হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰীয়ে। ইতিমধ্যে আমি বিশ্ববিদ্যালয়খনৰ বিভিন্ন বিভাগসমূহ আপোনালোকক দেখুৱাইছো। আন এটা গুৰুত্বপূৰ্ণ বিভাগ হৈছে পদাৰ্থ বিজ্ঞান বিভাগ। মোৰ পিছফালে এয়া ব্লক চি, আৰু ব্লক চিত আছে ফিজিক্স ডিপাৰ্টমেণ্ট। ফিজিক্স ডিপাৰ্টমেণ্টৰ কেইবাটাও ধুনীয়া ধুনীয়া ক্লাছৰুম আছে আৰু লগতে আছে অত্যাধুনিক লেবৰেটৰী, য'ত ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন প্ৰেক্টিকেল কামসমূহ সম্পাদন কৰে। পদাৰ্থ বিজ্ঞান বিভাগতো যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰি আছে। কেইবাগৰাকী অভিজ্ঞ শিক্ষকৰ দ্বাৰা পৰিচালিত এই বিভাগটো। USTMৰ এই বিভাগটোতো আছে কেইবাটাও অত্যাধুনিক লেব। নেনো সায়েন্স ৰিচাৰ্চ লেবো আছে এই ব্লকটোত। য'ত কেইবাগৰাকীও শিক্ষাৰ্থীয়ে গৱেষণা কৰি আছে।
ইয়াৰোপৰি ছাত্ৰ-ছাত্ৰীৰ সুবিধাৰ্থে এই ব্লকটোত স্থাপন কৰা হৈছে এটা মহাকাশ গৱেষণা কেন্দ্ৰ। যাৰ জৰিয়তে মহাকাশ বিজ্ঞানৰ বিষয়ে অধ্যয়ন তথা গৱেষণা কৰিব পাৰে ছাত্ৰ-ছাত্ৰীসকলে। মুঠতে উন্নতমানৰ আন্তঃগাঁথনিৰ ব্যৱস্থা কৰা হৈছে USTMত, যাৰ বাবে আকৰ্ষিত হয় বিজ্ঞান শিক্ষাৰ সপোন দেখা হাজাৰ হাজাৰ ছাত্ৰ-ছাত্ৰী। USTMত কেৱল আন্তঃগাঁথনি উন্নত কৰাই নহয়, শিক্ষাৰ মানদণ্ডও যথেষ্ট উন্নত। অধ্যয়ন সমাপ্ত কৰাৰ পাছত সংস্থাপনৰ ক্ষেত্ৰতো চিন্তা কৰিব নালাগে ছাত্ৰ-ছাত্ৰীসকলে, কাৰণ শিক্ষা প্ৰতিষ্ঠানখনৰ কৰ্তৃপক্ষই তাৰো ব্যৱস্থা গ্ৰহণ কৰিছে। সংস্থাপনৰ ক্ষেত্ৰত যথাযোগ্য যিমান পাৰি সিমান ব্যৱস্থা গ্ৰহণ কৰে ছাত্ৰ-ছাত্ৰীসকলৰ বাবে। মুঠতে বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ শিক্ষাৰ ক্ষেত্ৰত সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে অগ্ৰণী শিক্ষা প্ৰতিষ্ঠান হৈছে ইউনিভাৰ্চিটি অৱ ছায়েন্স এণ্ড টেকনলজি মেঘালয়া, চমুকৈ USTM। ইয়াৰ লগে লগে আমাৰ বিশেষ অনুষ্ঠান জ্ঞান মিশ্যনৰ পৰা বিদায় লৈছোঁ। চাই থাকিব DY 365।